নগাঁও লোকসভা সমষ্টিৰ বাবে ৰূপহাট সমষ্টিত আহি পেলাই আজি প্ৰচাৰ চলাবলৈ আহি পেলাই উপস্থিত হৈছে সি এ আই ডি এফৰ প্ৰধান বদৰদে আজবল ডাঙৰীয়া মই দেখুৱাইছো বৰ্তমান ৰূপ আহি উপস্থিত হৈছে সি আৰু আজি কেইবাখনো সভাত আজি প্ৰচাৰ চলাব তিনিখন সভাত প্ৰচাৰ চলাব আৰু কালিও আপুনি মাৰাথন প্ৰচাৰ কৰিছে আৰু আজি যিহেতু কেইবাখনো প্ৰচাৰ সভা আছে আৰু নগাঁও লোকসভাৰ ইতিমধ্যে নিৰ্বাচনো সমাগত আপুনি ধুবুৰীলৈও যাব লাগিব নগাঁৱত কেনেকুৱা হ'ব নগাঁৱত বহুত ভাল হ'ব ইয়াত আমি এক ঘণ্টা আগে আহি পাইছো সেইকাৰণে মেইনটেইন কৰাৰ কাৰণে মই কৈছিলোঁ বোলে পাৰিলে আপোনালোকে চাৰিটাও ৰাখক টাইম আছে বোলে একদম হঠাৎ কৰিব নোৱাৰে এৰেঞ্জমেণ্টৰ কাৰণে তিনিটা আজি হ'ব আমি দেখি আছো কালি তাৰপিছত এক বহাগ আছিলে তেওঁ হেলিকপ্তাৰ সভাপতিকাৰণে হেলিকপ্তাৰ দিছে কালি হেলিকপ্তাৰ লৈ তেওঁ মন্দিৰ দৰ্শন কৰিবলৈ গৈছিলে ইয়াক লৈছে মন্দিৰ দৰ্শন কৰিবলৈ হিন্দু মানুহ মন্দিৰত যাব আমাৰ ক'ব লগা কি আছে নহয় যিখন নিৰ্বাচনী প্ৰচাৰ হেলিকপ্তাৰ এইখন মন্দিৰ দৰ্শন কৰিবলৈ গৈছে ঠিক আছে যে নিয়ম নীতি আছে আৰু নগ সিসকলে মোদীজীৰ লাইনত চলি আছে মোদীজীয়ে মছজিদ ভাঙি বাবৰি মছজিদ ভাঙি তাৰপিছত তাত ৰাম মন্দিৰ বনালে তাত গৈ নিজে প্ৰাইম মিনিষ্টাৰে পূজা কৰিছে তে আমাৰ ভূপেন বৰা চভে এইটো মন্দিৰত লৈ গৈছে এইটো বুজা যায় দুইজনৰ লাইন এক মতলব বিজেপি আৰু কংগ্ৰেছ ভাই ভাই আৰু আপোনাৰ আজি যি আপোনালোকৰ নগাঁও লোকসভাৰ যি কালি আমিনুল ইছলাম পাৰ্টী আছে আৰু ভিং ৰূপহী চামগুৰি আৰু লাহৰিঘাট চাৰিটা কংগ্ৰেছ লোকপ সমষ্টি কংগ্ৰেছে কৈছে চাৰিটাত এবাৰ এ আই ডি এফক ৰাইজে প্ৰত্যাখ্যান কৰিছে আপোনাৰ কংগ্ৰেছক আদৰি লৈছে মানুহে কাক ল'ব সেইটোতো কালি আপোনালোকে ক'ব আপোনালোকে যিমান প্ৰগ্ৰাম আমাৰ কালি হৈছে সেইটো আপোনালোকে ভালকৈ দেখাই যাওক মানুহে নিজেই ডিচিশ্যন লৈ ল'ব কাক ভোট দিব লাগে ইয়াত আমাৰ আজি আমি ধৰি লওক ভোট দিব আজি আজি যিমান ভোটেই ভাৰতবৰ্ষত য'ত হিন্দু মেজৰিটি আছে মানুহে হিন্দু কেণ্ডিডেট দিয়ে য'ত বন্যজাতৰ কেণ্ডিডেট আছে মেজৰিটি আছে দে ইয়াত মুছলমান মেজৰিটি হোৱাৰ পিছতো ইয়াত দুইজনেই কংগ্ৰেছে আৰু বিজেপিয়ে দুইজনে হিন্দু দিছে আমি মুছলমান মেজৰিটি প্ৰথমবাৰ আমি দিছোঁ আৰু এইটোৰ কাৰণে আমাৰ গোটেই অসমৰ আৰু নগাঁৱত খাচ কৰি যে হিন্দু ভাইসকল আছে সিসকলেও আমাক সমৰ্থন কৰিব আৰু মুছলমান কংগ্ৰেছী ভাইসকলেও আল্টিমেটলি গৈ কেনে প্ৰদ্যুৎবৰ দলে কোনো এটা মুছলমানৰ কাম কৰা নাই গৌৰৱ গগৈয়ে কোনো মুছলমানৰ কাম কৰা নাই সিসকলৰ ব্লাডো মুছলমানৰ কাম কৰা নাই সেইটোৰ কাৰণে মুছলমানে যেতিয়া প্ৰথমবাৰ এজন কেণ্ডিডেট পাইছে ন্যায় পাই আছে দেখুৱ তেওঁ নগাঁৱৰ ৰূপহীত আহি পেলাই উপস্থিত হৈছে আজি তিনিখনকৈ সভাত ভাগ ল'ব কিছু আগতীয়াকৈ আজি আহিছে পূৰ্বে দেখা যায় যে তেওঁ আজমল ডাঙৰীয়াক যথেষ্ট পলমকৈ আহি উপস্থিত হয় কিন্তু আজি সময়তকৈ আগতে আহি পেলাই বডুৰি ৰাজবলাহি উপস্থিত হৈছেহি আৰু সভালে বৰ্তমান যি মানুহ আহি আছে গতিকে সভা আৰম্ভ হ'ব আমি সভাৰ পূৰ্বে আমি দেখুৱাইছো এয়া নগাঁৱৰ ৰূপহঁতৰ পৰা ৰূপহাটৰ ভকত গাঁৱত আজি প্ৰথম সভা আৰম্ভ কৰিছে বডদিয়াজত